সকলোকে মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি মই কেকৰ ৰেচিপি এটা লৈ আহিছোঁ। আহকচোন কেনেকৈনো বনাইছোঁ চাওঁ। প্ৰথমে মই এটা কেক টিন লৈছোঁ। কেক টিনটোত ধুনীয়াকৈ তেল মই লগাই লৈছোঁ। কেক টিনৰ সলনি ষ্টিলৰ টিফিন ল'ব পাৰে। এতিয়া মই কেক টিনটোৰ জোখত কাগজ কাটি লৈছোঁ আৰু এতিয়া মই কাগজৰ ওপৰতো অলপ তেল লগাই দিম ধুনীয়াকৈ, যাতে কেকটো আমাৰ লাগি নধৰে। এতিয়া মই কেক টিনটো ছাইডত থ'ম আৰু এটা বাতি ল'ম। বাতিটোত মই দুটা কণী ল'ম। যদি কণীৰ চাইজটো সৰু থাকে তেনেহ'লে দুটাৰ সলনি তিনিটাও ল'ব পাৰে। এতিয়া মই এটা ব্লেণ্ডাৰ লৈছোঁ আৰু কণী দুটা ধুনীয়াকৈ ফেটি ল'ম 5 মিনিট 6 মিনিটমান। আপোনালোকে হাতেৰেও ফেটিব পাৰে, কিন্তু হাতেৰে ফেটিলে বেছি টাইম লাগে। এইখিনি ফেটি লোৱাৰ পিছত মই ইয়াত আধা কাপ ৰিফাইন তেল দিম আৰু আকৌ এবাৰ মই 2 মিনিটৰ কাৰণে ফেটি ল'ম, যাতে আমাৰ কণী দুটা আৰু ৰিফাইন তেলখিনি ধুনীয়াকৈ মিক্স হয়। এইখিনি ফেটি লোৱাৰ পিছত মই ইয়াত আধা কাপতকৈ অলপ বেছি চেনিৰ গুড়ি দিম। এতিয়া মই এখন চামুচৰ সহায়ত চেনিখিনি ধুনীয়াকৈ মিক্স কৰি ল'ম আৰু 1 মিনিটৰ কাৰণে মই ফেটি ল'ম। এইখিনি ফেটি লোৱাৰ পিছত মই ইয়াত 1.5 কাপ ময়দা দিম। ময়দাখিনি চালি ল'ব। ময়দাখিনি দিয়াৰ পিছত মই ইয়াত আধা চামুচতকৈ অলপ কম নিমখ দিম আৰু 1 চামুচ বেকিং পাউডাৰ দিম। এতিয়া মই এই গোটেইখিনি ধুনীয়াকৈ মিক্স কৰিম। মই যেনেকৈ এটা লাইনতে মিক্স কৰিছোঁ তেনেকৈ মিক্স কৰিব, নহ'লে কেকটো টান হোৱাৰ সম্ভাৱনা থাকে। এনেকৈ ধুনীয়াকৈ মিক্স কৰি যাম। এতিয়া মই ইয়াত অলপমান পানী ব্যৱহাৰ কৰিম। আপোনালোকে পানীৰ সলনি গাখীৰো ব্যৱহাৰ কৰিব পাৰে, কিন্তু পানী বা গাখীৰ অলপ অলপকৈ দিব লাগে। মই ইয়াত অলপ অলপকৈ পানী ব্যৱহাৰ কৰিছোঁ। এতিয়া মই ইয়াত ভেনিলা এচেঞ্চ দিছোঁ 2 টোপ। আপোনালোকে নিদিবও পাৰে, এইটো গোন্ধৰ কাৰণে দিয়া হয়। আৰু মই ধুনীয়াকৈ মিক্স কৰি লৈছোঁ। একেবাৰে শেষত মই ভিনেগাৰ ব্যৱহাৰ কৰিম। ভিনেগাৰ দিলে কেকটো কোমল হয়, দেখিবলৈ বহুত ধুনীয়া হয়। মই ইয়াত 1.5 চামুচ ভিনেগাৰ ব্যৱহাৰ কৰিছোঁ আৰু কেকৰ একেবাৰে শেষত ভিনেগাৰ দিব লাগে আৰু বেছি টাইম লাৰিব নালাগে। অলপ মিক্স কৰি কেক টিনত আমি ঢালি দিম। এতিয়া মই ধুনীয়াকৈ মিক্স কৰি লৈছোঁ। এতিয়া মই কেক টিনত এইখিনি ঢালি ল'ম। কেক টিনত ঢালি লোৱাৰ পিছত মই 3 বাৰ থপথপাই দিম। এতিয়া মই প্ৰেছাৰ কুকাৰত ষ্টেণ্ড এডাল লগাই কেক টিনটো বহাই দিম। প্ৰেছাৰ কুকাৰটো মই 10 মিনিট আগৰ পৰাই মিডিয়াম জুইত ৰাখি গৰম হ'বলৈ দিছিলোঁ। এতিয়া প্ৰেছাৰ কুকাৰৰ ঢাকনখন লগাই 40 মিনিটৰ কাৰণে কেকটো হ'বলৈ দিম। 40 মিনিট পিছত চেক কৰিম। এয়া 40 মিনিট পিছত মই এখন চুৰিৰে কেকটো হৈছেনে নাই চেক কৰিছোঁ। কেকটো বহুত ধুনীয়া হৈছে, একেবাৰে কোমল হৈছে, খাবলৈ বহুত টেষ্টি হৈছে। এনেকৈ ঘৰতে সহজতে কেক বনাব পাৰি। আপোনালোকেও বনাই চাব। মই আপোনালোকক কাটিও দেখুৱাম। যদিহে মোৰ ভিডিঅ'টি চাই ভাল পালে তেনেহ'লে লাইক, কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ।